इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। লোকসভা নির্বাচনলৈ নাথাকে বিরোধী ঐক্য, অসমত তৃণমূল কংগ্রেসক কোনেও গণ্য নকৰে। এই মন্তব্য টিএমসি পদত্যাগী নেতা দিলীপ শর্মার। কংগ্রেসে অকলে 13খন আসন বিচাৰি বিরোধী ঐক্য মঞ্চক এখনহে আসন দিব বিচৰা কাৰ্যত ক্ষোভ দিলীপ শর্মার। কংগ্রেসের বিজেপিলৈ তিনি নেতা, বিজেপিত যোগদান সুরেশ বৰা সহ আন তিনি কংগ্রেসের পুৱাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক সাক্ষাৎ। নগাঁও জেলা কংগ্রেসের পদত্যাগী সভাপতি সুরেশ বৰাৰ টিএমসির এজন নেতাও যোগ দিলে বিজেপি। যোরহাটৰ সিনামৰাত এটিএমৰ অগ্নিসংযোগ দুর্বৃত্তৰ, প্ৰতি নিশা ধন উৎপাত কৰি জ্বলাই দিলে এটিএম, এটিএমৰ ভিতৰৰ সকলো সামগ্ৰী ভস্মীভূত। ঘটনা সন্দৰ্ভত আৰক্ষী তদন্ত অব্যাহত। মেমকেৰ হস্পিটেলত জুবিনৰ স্বাস্থ্যৰ বুজ ল'লে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। চিজাৰ এটেকৰ বাবে চাৰিদিনে চিকিৎসাধীন হৈ আছে জুবিন, দুই এদিনৰ ভিতৰতে ঘৰলৈ যাবলৈ দিয়া হ'ব জুবিনক। কাইলৈ পোহৰ উৎসৱ দীপাৱলী, ৰং বিৰঙী চাকি, দিৱালীৰ লাইটেৰে ভৰিছে বজাৰ, আতচবাজী, চাকি কিনিবলৈ বজাৰত গ্ৰাহকৰ ভিৰ, ৰাজ্যজুৰি কালী পূজা, দীপাৱলীক লৈ ব্যাপক উৎসাহ। নমস্কাৰ, স্বাগতম জনাইছো বিয়লিৰ খবৰলৈ, ষ্টুডিঅ'ত মই অস্মিতা। বনৰীয়া হাতীৰ জাকক ৰেল পথ অতিক্ৰম কৰোৱাটো বন বিভাগৰ বাবে হৈ পৰিছে বৃহৎ প্ৰত্যাহ্বান। খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা ওলাই অহা বনৰীয়া হাতীৰ জাকে ৰেল পথ অতিক্ৰম কৰি নিতৌ প্ৰৱেশ কৰি আহিছে জনাঞ্চলত। বিপদ সংকুল অৱস্থাত হাৱাইপুৰ ৰেল পথ অতিক্ৰম কৰিছে বনৰীয়া হাতীয়ে। হাতীৰ জাকটো ৰেল পথ অতিক্ৰম কৰাৰ সময়তে আহি আছিল ডিব্ৰুগড় হাওৰা এক্সপ্ৰেছখন। পিছে বন কৰ্মীৰ তৎপৰতাত হাতীৰ জাকটো সুকলমে ৰেল পথ অতিক্ৰম কৰিছে, যদিও হাতীৰ জাকটো পাৰ হোৱাৰ সময়তে বন কৰ্মীয়ে সন্মুখীন হৈ আহিছে তীব্ৰ প্ৰত্যাহ্বানৰ। এয়া এনেদৰে দেখিবলৈ পোৱা গৈছে, বনৰীয়া হাতীৰ জাকক ৰেল পথ অতিক্ৰম কৰোৱাটো এতিয়া এক প্ৰত্যাহ্বান হৈ পৰিছে বন বিভাগৰ বাবে। খাদ্যৰ সন্ধানত এনেদৰে বনাঞ্চলৰ পৰা ওলাই আহিছে বনৰীয়া হাতীৰ এটা জাক, আৰু ৰেল পথ অতিক্ৰম কৰি নিতৌ জনাঞ্চলত এনেদৰে প্ৰৱেশ কৰি অহা ঘটনাক লৈ এতিয়া বিপাঙত পৰিছে বন বিভাগ। বিপদ সংকুল অৱস্থাত হাৱাইপুৰ ৰেল পথ অতিক্ৰম কৰিছে এটা বনৰীয়া হাতীৰ জাকে। হাতীৰ জাকটো ৰেল পথ অতিক্ৰম কৰাৰ সময়ছোৱাতেই ডিব্ৰুগড় হাওৰা এক্সপ্ৰেছ আহি আছিল। পিছে বন কৰ্মীৰ তৎপৰতাত হাতীৰ জাকটো সুকলমে ৰেল পথ অতিক্ৰম কৰিছে, যদিও হাতীৰ জাকটো পাৰ হোৱাৰ সময়ছোৱাতে বন কৰ্মীয়ে সন্মুখীন হ'বলগীয়া হৈছে তীব্ৰ প্ৰত্যাহ্বানৰ। যিকোনো মুহূৰ্তত অঘটন সংঘটিত হোৱাৰ আশংকাত এতিয়া বন বিভাগ উদ্বিগ্ন হৈ পৰিছে। এটা বনৰীয়া হাতীৰ জাক আমি দেখুৱাইছোঁ। ৰেল পথ অতিক্ৰম কৰিছে এনেদৰে, আৰু এই সন্দৰ্ভত আগবঢ়াইছো প্ৰণৱ শৰ্মাৰ এক ৰিপৰ্ট। নিশ্চয়কৈ চাওক, এই মুহূৰ্তত যদি আমি ক'বলৈ যাওঁ, যি সময়ত বনৰীয়া হাতী যাকে ৰেলপথ অতিক্ৰম কৰে, এই ৰেলপথ অতিক্ৰম কৰাৰ সময়ত সুকলমে যাতে বনৰীয়া হাতীক ৰেলপথ অতিক্ৰম কৰায়, এয়া এক কিন্তু বন বিভাগৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান হৈ পৰিছে। আৰু যদি তেনে সময়ত যদি বন বিভাগৰ ফালৰ পৰা যদি কিবা এটা যদি ভুল হয়, তেনেহ'লে কেইবাটাও কিন্তু হাতী ৰেলৰ খুন্দাত কিন্তু মৃত্যু হোৱাৰ সম্ভাৱনা আছে। এই ক্ষেত্ৰত হোজাইৰ যিগৰাকী DFO আছে, DFOৰ তৎপৰতাত কিন্তু তেওঁলোকে বিভিন্ন ধৰণৰ পন্থা ইতিমধ্যে অৱলম্বন কৰিছে যাতে সুকলমে যাতে বনৰীয়া হাতীৰ জাকটো ৰেলপথ অতিক্ৰম কৰাবলৈ সক্ষম হয়। আৰু এই মুহূৰ্তত যিহেতু মোৰ সৈতে DFOগৰাকী আছে, DFOগৰাকীৰ সৈতে আমি কথা পাতি জানিবলৈ যত্ন কৰিম যে আপোনালোকে কেনেধৰণৰ কি কি ব্যৱস্থা কৰিছে। দেখা গৈছে আজিও এটা বৃহৎ এটা জাক, তাতে কমেও এটা দুটা নহয়, বহুকেইটা হাতী আছে, সৰু হাতী আছে, ডাঙৰ হাতী আছে, কিন্তু ৰেলপথ অতিক্ৰম কৰোৱাটো আপোনাৰ কাৰণে এতিয়া প্ৰত্যাহ্বানস্বৰূপ হৈ পৰিছে, হয়তো নিশাৰ ভাগতো ওলাই আহিব পাৰে হাতী কি হয়। সদায় আমাৰ এনেকুৱাকৈ ৰাতিপুৱা হ'লে আমাৰ আহি লামডিং বনাঞ্চলত সোমায়, আৰু সন্ধিয়াৰ লগে লগে হাতীৰ জাকটো ওলাই আহে, আহি পেলাই ৰেল লাইন পাৰ হৈ কাৰ্বি আংলং ছাইডত সোমাই যায়, খেৰনীয়া এলেকাত সোমায়। আৰু এইটো এটা ক'ব গ'লে সঁচাকৈ ডাঙৰ প্ৰত্যাহ্বান, কিন্তু সেই প্ৰত্যাহ্বান আমি সুকলমে নেওচি পাৰ কৰি আমি হাতীকেইটাক সুৰক্ষা দি যাবলৈ সক্ষম হৈছোঁ। বৰ্তমানলৈকে আমাৰ যিখিনি কৰ্মচাৰী আছে, ৰেঞ্জ অফিচাৰ আছে, আমাৰ SCF আছে, অফিচাৰসকল আছে, সকলোৱে মানে তেওঁলোকৰ কৰ্তব্য নিষ্ঠাৰে পালন কৰি আছে আৰু সদায় দিনে ৰাতিয়ে ডিউটি কৰিয়ে আছে। আমাৰ তাত কেম্পত ডিউটি কৰি আছে
আমিও সদায় মাজে মাজে গৈ তেওঁলোকৰ আমি হেৰি কৰি আছোঁ, ময়ো তেওঁলোকক সহযোগ কৰি আছোঁ। আৰু এই ক্ষেত্ৰত মানে কেতিয়াবা অলপ ভুল হ'লে আমাৰ হাতী যে দুৰ্ঘটনা হ'ব পাৰে হাতীৰ, সেইটো এটা কথা সত্য, কিয়নো হাতীৰ জাকটো এটা বৰ বৃহৎ জাক, যিকোনো মুহূৰ্ততে ট্ৰেইন আহি যায় আৰু সেই ট্ৰেইন ৰখাই পেলাই পাৰ কৰিব লগা হৈ যায়। আৰু আগতেও দেখিছে আমি তেনেকৈ আমাৰ কৰ্মচাৰীখিনিয়ে কৰি আছে আৰু ৰেলৱে আমাৰ লগত সহযোগ কৰিছে, তেওঁলোকে এটা ছিষ্টেম এটা উদ্ভাৱন কৰিছে যাতে ৰেলৰ ওচৰত ৰেললাইনৰ ওচৰত হাতী আহিলে তেওঁলোকে লগে লগে আমাক এইটো জনায় আৰু আমিও হাতী যেতিয়া আহি পেলাই আমাৰ বনাঞ্চলৰ পৰা ওলাই আহি কাষত ৰেললাইনৰ কাষত পথাৰত থিয় হয় গোটেই জাকটো, তেতিয়া আমি লগে লগে তেওঁলোকক জনাই দিওঁ যে হাতী আমাৰ যিকোনো মুহূৰ্তত ৰেললাইন পাৰ হ'ব পাৰে, তেওঁলোকক সতৰ্ক কৰি দিয়া হয় যাতে ৰেলবিলাক মানে ধীৰে সুস্থিৰে চলায়, যাতে চালকে যাতে ভুল নহয়, চালকৰ যাতে ভুল নহয় আৰু সামান্য ভুলৰ কাৰণেই হয়তো কেইবাটাও হাতী মৃত্যুমুখত পৰিব পাৰে। কাইলৈ পোহৰ উৎসৱ দীপাৱলী। দীপাৱলীক আদৰিবলৈ ৰাজ্যজুৰি চলিছে ব্যাপক প্ৰস্তুতি। বিভিন্ন আকাৰৰ মাটিৰ চাকি, ৰং বিৰঙী লাইট, আতচবাজিৰে ভৰি পৰিছে ৰাজ্যৰ বজাৰ। দীপাৱলীৰ সামগ্ৰী ক্ৰয়ৰ বাবে বজাৰত ভিৰ কৰিছেহি গ্ৰাহকে। এয়া বজাৰত ৰং বিৰঙী লাইটৰ সমাহাৰ আৰু দীপাৱলীক আদৰিবলৈ এতিয়া ৰাজ্যজুৰি ব্যাপক প্ৰস্তুতি চলিছে। এনেদৰে মাটিৰ চাকি উপলব্ধ হৈছে বিভিন্ন আকাৰৰ আৰু সমান্তৰালভাৱে ৰং বিৰঙী লাইট আৰু আতচবাজিৰে এতিয়া ৰাজ্যৰ বজাৰসমূহ ভৰি পৰিছে আৰু দীপাৱলীৰ সামগ্ৰী ক্ৰয়ৰ বাবে ইতিমধ্যে গ্ৰাহকৰ আগমন ঘটা পৰিলক্ষিত হৈছে। এনেদৰে বিভিন্ন ধৰণৰ ৰং বিৰঙী লাইট দেখিবলৈ পোৱা গৈছে। সকলোৰে যে দীপাৱলীৰ সময়ছোৱাত নিজৰ ঘৰখন এনেদৰে লাইটেৰে তেওঁলোকে উজ্বলাই ৰাখক আৰু সেইবাবে বজাৰত ভিৰ বাঢ়িছে গ্ৰাহকৰ। কিন্তু এই বজাৰত বৰ্তমান কেনেধৰণৰ সামগ্ৰী উপলব্ধ হৈছে সেই সন্দৰ্ভত আমি অধিক জানিম। হীৰক এই মুহূৰ্তত উপস্থিত আছে মহানগৰীৰ এখন বজাৰত। হীৰক, আমি আপোনাৰ সৈতে সংযুক্ত হৈছোঁ যিহেতু পোহৰ উৎসৱ দীপাৱলীক লৈ ৰাজ্যত চলিছে এতিয়া ব্যাপক প্ৰস্তুতি, গতিকে বজাৰত কেনেধৰণৰ সামগ্ৰী উভৈনদী হোৱা পৰিলক্ষিত হৈছে আৰু গ্ৰাহকৰ মাজত কেনেধৰণৰ এতিয়া ভিৰ দেখিবলৈ পোৱা গৈছে, কেনেধৰণৰ উৎসাহ দীপাৱলীক লৈ? আচলতে এতিয়া পোহৰ উৎসৱ দীপাৱলী উদযাপন কৰিবলৈ ৰাজ্যবাসী ইতিমধ্যে সাজু হৈছে আৰু সাজু হৈছে বিশেষকৈ যিসকল ক্ৰেকাৰ্ছ আছে বা যিসকল ফটকা ব্যৱসায়ী আছে তেওঁলোকো সাজু হোৱা দেখিবলৈ পোৱা গৈছে। আৰু মহানগৰীৰ যিবোৰ বজাৰ আছে, ফাঁচী বজাৰকে ধৰি আন আন বজাৰত ইতিমধ্যে আতচবাজিয়ে ভৰি পৰা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত মই ফাঁচী বজাৰ উপস্থিত আছোঁ। ফাঁচী বজাৰ মোৰ সামগ্ৰিক দৃশ্য দেখাব যিহেতু মোৰ সতীৰ্থ হয় আৰু দেখিছে আপুনি ইয়াত দেখিছে বিভিন্ন সামগ্ৰী বা বিভিন্ন আতচবাজিয়ে ভৰি পৰিছে এই মুহূৰ্তত যি ফাঁচী বজাৰ বজাৰ। আৰু মই এই মুহূৰ্তত যিহেতু যিসকল ইয়াৰ বিক্ৰেতা আছে তেওঁলোকৰ সৈতে কথা দিব বিচাৰিম, কি কি বস্তু আহিছে এবাৰ? এক তো এক বাচ্চা কা আইটেম হে ফুলজৰি, ইয়ে আপকা হো গয়া, ইয়ে এক ইয়ে হো গয়া, ইয়ে সারা বাচ্চা কা আইটেম হে, আর ইয়ে আপকা কোল গাছ হো গয়া, ইয়ে ফ্লাওয়ারস, ইয়ে নয়া আয়া হে, ইয়ে পে হে, আনকমন হে, ইয়েস। হীৰক, যিহেতু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা যে এইবাৰ গ্ৰীণ দীপাৱলী বা গ্ৰীণ আতচবাজিহে সকলোকে জ্বলাবলৈ আহ্বান জনোৱা হৈছে, গতিকে তাৰ বাবে কেনেদৰে এতিয়া বিপণীসমূহত কি কি নতুন উপলব্ধ হৈছে? ঠিক আছে, ঠিকে কৈছে, উচ্চতম ন্যায়ালয়ে এক নিৰ্দেশনা জাৰি কৰিছে যে গ্ৰীণ দীপাৱলী উদযাপন কৰিবৰ বাবে আৰু সেই দীপাৱলী উদযাপন কৰিবৰ বাবে তেওঁলোকে কেনেদৰে সাজু হৈছে বা কেনেদৰে কি কি আনিছে তাকে জানিবলৈ চেষ্টা কৰিম। এইবাৰ যিহেতু গ্ৰীণ দীপাৱলী উদযাপন কৰিবলৈ গ্ৰীণ, আপুনি যোনটো কৈছে চৰকাৰে গ্ৰীণটো এইটো চাওক, এইটো গ্ৰীণ ক্ৰেকাৰ্ছ হয়, এইটো পলিউচন নহয়, এইটো চেফটি হয়, সকলো বস্তু সেনেদৰে সেউজ দীপাৱলী কৰাৰ উদ্দেশ্যৰে আনিছে গ্ৰীণ। আমি চব গ্ৰীণ ক্ৰেকাৰ্ছ বুলি কাৰণেহে আমাক পাইছোঁ, গ্ৰীণ ক্ৰেকাৰ্ছ যোনটো আছে সেইটোৱে লৈ আহিছোঁ। আজিকালি চব মানে গ্ৰীণ ক্ৰেকাৰ্ছ হৈ গ'ল, চবত স্কেনাৰ হৈ গ'ল, মানে চব ভাল বস্তু পাব এতিয়া। এইবাৰ কি কি আহিছে বিশেষকৈ এইবাৰ স্পেচিয়েল কি আহিছে? স্পেচিয়েল কিডছ আইটেমে আছে, যেনেকৈ ডান্সিং ৱেল হৈ গ'ল, চকৰি হৈ গ'ল, কলগাছ হৈ গ'ল, সেই টাইপৰে আছে, চাইৰেন চকৰ হৈ গ'ল। দামসমূহ কেনেধৰণে নিৰূপণ কৰিছে তেওঁলোকে? জ্ঞাপন কৰিছোঁ আৰু দাম কেনেকুৱা আছে আমি সুধিবলৈ চেষ্টা কৰিম। দাম কেনেকুৱা ধৰণৰ আছে ক্ৰেকাৰ্ছৰ? জেনুইন দাম আছে, দাম কিমানৰ পৰা কেইটকাৰ পৰা ষ্টাৰ্ট, কেইটকাৰ পৰা হাইষ্ট? 50 টকাৰ পৰা 650-1000 লৈ আছে। বিক্ৰী কেনেকুৱা হৈছে? বিক্ৰী নৰ্মেল আছে, বেছি বিক্ৰী নাই, বেছি বিক্ৰী হোৱা নাই। ধনতেৰাছৰ কাৰণে কালি বিক্ৰী নহ'ল, আজি বিক্ৰী কেনেকুৱা? আজি অলপমান চেল আছে।
ইয়া দেখিছে আপুনি বিভিন্ন সামগ্রী ভরি পড়া দেখবলে পয়া গেছে লগতে মই অন্য এক দৃশ্য দেখাবলে চেষ্টা করিম ইয়া যথেষ্ট লোকৰ ভি দেখিবলে পয়া গেছে এই জি ফাসি বজাৰৰ জি আটাসবাজি দোকান হোলসেলৰ দোকান আছে তা যথেষ্ট লোকৰ ভি দেখিবলে পয়া গেছে সকলোৱে যেহেতু উৎসৱ দিওয়ালি উদযাপন কৰিবৰ বাবে এই মুহূৰ্তত ইয়া ভি কৰা দেখিবলে পয়া গেছে আপুনি দেখিছে ইয়া যথেষ্ট লোকৰ সমাগম হোৱা দেখিবলে পয়া গেছে সকলোৱে হেউজ দীপাবলী উদযাপন কৰাৰ উদ্দেশ্যে তেওঁলোকে আহিছে মই ইয়াত যিসকল লোক আছে তেওঁলোকৰ সৈতে প্ৰথমে কথা পাতিব বিচাৰিম এবাৰ উচ্চতম ন্যায়ালয়ে হেউজ দীপাবলী উদযাপন কৰিবৰ বাবে দিছে আপোনালোকে কেনেদৰে কি কি সামগ্ৰী আনিছে আৰু নতুন কি কি আইটেম আনিছে নতুন বুলি একো নাই এবাৰ গভৰ্ণমেণ্টে এলাউ কৰিছে যে গ্ৰীণ ফটকা ফুটাবৰ কাৰণে গ্ৰীণ ফটকা মানে আমাৰ গ্ৰীণ লগৰ যিমান ফটকা আছে সেইটো ফুটাবৰ কাৰণে আৰু ছাউণ্ড আইটেম বুলি কৈ ছাউণ্ড আইটেম বেন কৰিছে ছাউণ্ড আইটেম চব বেন কৰি দিছে ছাউণ্ড আইটেম একো বিক্ৰী কৰিব নোৱাৰি আৰু যিমান আছে নতুন নতুন আইটেম এইটো আমি বিক্ৰী কৰি আছোঁ শ্বৰ্টবিলাক বিক্ৰী কৰা নাই আমি যিমান ফেঞ্চি বাচ্চাৰ আইটেম আছে ফেঞ্চিবিলাক এই ফেঞ্চিবিলাক চব আমি এই ফেঞ্চি আইটেমবিলাক আমি বিক্ৰী কৰি আছোঁ আনাৰ চব ফেঞ্চি বিক্ৰী কৰি আছোঁ আৰু যিমান আছে নতুন নতুন আছে যিমান বিক্ৰী কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ যথেষ্ট গ্ৰাহকৰ ভিৰ দেখিবলৈ পোৱা গৈছে এই ফাঁচী বজাৰৰ যি যি ব্যৱসায় প্ৰতিষ্ঠান আছে তাত যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে আৰু যিসকল গ্ৰাহক আছে তেওঁলোকক আমি জানিব বিচাৰিম ইয়া দেখিছে আপুনি ফাঁচী বজাৰ আমি পৰিৱেশ দেখালো যে ফাঁচী বজাৰত আটচবাজি ক্ৰয় কৰিবৰ বাবে যথেষ্ট লোকৰ এই মুহূৰ্তত ভিৰ দেখিবলৈ পোৱা গৈছে সকলোৱে দীপাৱলী গ্ৰীণ দীপাৱলী উদযাপন কৰিবৰ বাবে এই মুহূৰ্তত ফাঁচী বজাৰত যিহেতু আটচবাজি ক্ৰয় কৰিবলৈ আহিছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীতো এনেদৰে দেখিব পোৱা গৈছে যে দীপাৱলী উপলক্ষে যথেষ্ট লোকৰ ভিৰ আৰু সকলোৱে আটচবাজি ক্ৰয় কৰি দীপাৱলী উদযাপন কৰিবৰ বাবে এই মুহূৰ্তত অহা দেখিবলৈ পোৱা গৈছে আপোনালোকে ফাঁচী বজাৰৰ পৰা হিৰকে দেখুৱালে এনেদৰে এইবাৰ যিহেতু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা যে শব্দ প্ৰদূষণ বা বায়ু প্ৰদূষণৰ যাতে কোনো ধৰণৰ এমেজালি নহওক বা যাতে দূষিত নহওক আমাৰ পৰিৱেশ সেইবাবে গ্ৰীণ দীপাৱলী উদযাপন কৰিবলৈ সকলোকে আহ্বান জনোৱা হৈছে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাক সকলোৱে মানি চলিছে এতিয়া এনেদৰে দোকানসমূহত উপলব্ধ হৈছে বিভিন্ন সামগ্ৰী আৰু য'ত দেখিবলৈ পোৱা গৈছে যে কণ কণ শিশুসকলৰ বাবেও যাতে কোনো ধৰণৰ তেওঁলোকে বায়ু প্ৰদূষিত যাতে নহয় তাৰ বাবেও এনেধৰণৰ সামগ্ৰীসমূহ উপলব্ধ হোৱা পৰিলক্ষিত হৈছে বজাৰত এতিয়া গ্ৰাহকৰ ভিৰ ফাঁচী বজাৰ সেই পৰিৱেশ দেখুৱালে হিৰকে এক ভয়ংকৰ অগ্নিকাণ্ড শ্ৰীনগৰৰ ডাল লেকত জ্বলি ভস্মীভূত হ'ল পাঁচখনকৈ হাউচবোট ন নম্বৰ ঘাটৰ এখন হাউচবোটত সূত্ৰপাত হৈছিল অগ্নিকাণ্ডৰ ইয়াৰ পিছতে জুইৰ লেলিহান শিখাই আৱৰি ধৰিছে এখনৰ পিছত ইখনকৈ হাউচবোট বিধ্বংসী জুইত নিমিষতে ভস্মীভূত হৈছে পাঁচখনকৈ হাউচবোট অৱশ্যে সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক ইফালে বিধ্বংসীয়ে জুই দেখি আতংকিত হৈ পৰিছে অঞ্চলবাসীৰ লগতে পৰ্যটকসকল ইয়াত দেখুৱাইছোঁ ডাল লেকৰ দৃশ্য শ্ৰীনগৰ ডাল লেক য'ত আচলতে অনন্য মাত্ৰা তাত দেখিবলৈ পোৱা যায় যে এক সুন্দৰ পৰিৱেশ থাকে ডাল লেকত এনেধৰণৰ হাউচবোটত উঠি সকলোৱেই সেই পৰিৱেশ উপভোগ কৰে কিন্তু হাউচবোটৰ এই শ্ৰীনগৰ এই ডাল লেকতে দেখিবলৈ পোৱা গ'ল যে পাঁচখনকৈ এখন দুখন নহয় পাঁচখনকৈ হাউচবোট এনেদৰে জ্বলি ভস্মীভূত হ'ল ন নম্বৰ ঘাটৰ এখন হাউচবোটত প্ৰথমতে এই জুইৰ সূত্ৰপাত হয় আৰু ইয়াৰ পিছতে নিমিষতে চাৰিখনকৈ হাউচবোটলৈ এই জুইৰ সম্প্ৰসাৰিত হৈ পৰে ইয়াৰ পিছতে জুই লেলিহান উঠাই সমগ্ৰ এনেদৰে ইখনৰ পিছত সিখনকৈ হাউচবোট আগুৰি ধৰাৰ ফলতে যথেষ্ট এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হয় য'ত এই দৃশ্য দেখাৰ পিছতে স্বাভাৱিকতে অঞ্চলবাসী আৰু পৰ্যটকসকল আতংকিত হৈ পৰিছে ডাও ডাওকৈ জ্বলি উঠিছে পাঁচখনকৈ হাউচবোট এয়া শ্ৰীনগৰৰ ডাল লেকৰ দৃশ্য আবেলিৰ খবৰখিনি লৈছোঁ এটি চমু বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল बुलंद इरादों के सफर का सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ मैं आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड
আছে বিয়লিৰ খবৰ। দুলিয়াজানত এক লোমহৰ্ষক হত্যাকাণ্ড, পুত্ৰ ভতিজাকৰ প্ৰহাৰত প্ৰাণ গ'ল এজনৰ। ইটা আৰু লাঠিৰে মৰিয়া মৰাই হত্যা কৰা হ'ল বুধু পাহাৰীয়াক। এখন ডাক কেন্দ্ৰ কৰি হৈছিল কাজিয়াৰ সূত্ৰপাত। হত্যাৰ পিছতে এজোপা গছত বান্ধি থলে মৃতদেহ। পত্নীৰ সন্মুখতে বুধু পাহাৰীয়াক হত্যা কৰিছে পুত্ৰ ভতিজাকে। বুধু পাহাৰীয়াৰ পত্নীয়ে গছৰ পৰা নমাই ঘৰৰ ভিতৰত ৰাখিছিল মৃতদেহ। পুত্ৰ বিজয় পাহাৰীয়া আৰু ভতিজাক শাওন ওৰাঙক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। মৰণোত্তৰ পৰীক্ষাৰ বাবে AMCHলৈ প্ৰেৰণ কৰা হৈছে মৃতদেহ। দুখ লাগিছে, মানুহজনে অকণমান আগতো মদ চদ খাই হাল্লা গোল্লা কৰে, পিঠেকে ইটালি খুন্দিয়াই মাৰিলে বুলি শুনিলোঁ। শুনাতে মই আহিলোঁ, আহি কিনে সোধপোছ কৰিলোঁ। সোধপোছ কৰি তাৰপিছত ল'ৰাকেইটাক দুইটাক ধৰি বহাই থ'লোঁ, এটা পেহীয়েকৰ ল'ৰা, এটা নিজৰ ঘৰৰ ল'ৰা। সিহঁতক যেতিয়া সুধিলোঁ কেনেকৈ হ'ল, কৈছে নহয় দেউতাই দা বিকি দিছিলে, সেইটো আনিলোঁ, অনাৰ পৰা মই সোধপোছ কৰোঁতে তেনেকৈ আমাৰ মাজত তৰ্ক বিতৰ্ক হয়, কাজিয়া হয়। তাৰপৰা মই ইটাটোৰে মাৰি দিলোঁ মাকক, তেতিয়া পৰি যায়। পৰি আনি তেওঁলোকে গছত বান্ধে, তাৰপিছত মাকে একো কয় গছত বান্ধিব নালাগে, ভিতৰলৈ লৈ যাওঁ। ভিতৰলৈ লৈ যায়, সেইটো দুখ পোৱাৰ কাৰণে ৰাতি 2 বজাত মানুহজন ডেথ হয়। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। কই প্র